সেইখনৰ কপি পাব নাই মানে পাঠ্যক্ৰমে তেতিয়া মানে চিটিটোত নেহৰু মেমৰিয়েলত মাইক্ৰফোন কৰি থোৱা পেপাৰখন এইখনে এইটো দাদা তুমি এতিয়া প্ৰিজাৰ্ভ কৰি থ'ব লাগিব কৰিবলৈ আছে এইটো মানে প্ৰিজাৰ্ভ কৰিবলৈ বেলেগ নাই খালি মানে এটা কুল টেম্পাৰেচাৰ থ'ব লাগে আৰু মানে পাৰি পাৰি মই দিলে যাম তোমাৰ কথা পাতিলোঁ কৰি ল'ব